দুটা সংবাদলে স্টুডিওত মই পাপৰি গণেশগুৰি ক্ৰাম হুসেইন হত্যাৰ অভিযোগ চাৰিজনক আটক কৰা হৈছে দিছপুৰ আৰক্ষী জালত পৰিছে চাৰি অভিযুক্ত বিপুল দাস গৌতম বসুমতাৰী প্ৰাঞ্জল বৰ্মন আৰু জিতু খুদাপোচা কৰিছে আৰক্ষী আটক কৰা আটাইকেইজন ইক্ৰাম হুসেইনৰ বন্ধু উল্লেখযোগ্য যে সোমবাৰে নিশা 9:16 ঘটিছিল শিহৰণকাৰী ঘটনাটো অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি হল চতুৰ্থটো দিন আজি দুয়োবেলা হ'ব বাজেটৰ কাম কাজ ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদ সূচক বক্তব্য ৰাখিলে মুখ্যমন্ত্ৰীয়ে সদনত বিত্তমন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰিব আছাম বিনিয়োজনৰ বিধেয়ক ইপিনে বিধানসভাৰ অধিৱেশনত ইউনিফৰ্ম চিভিল কোড আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ পূৰ্বে চলিছে ব্যাপক চৰ্চা UCC আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ যুঁজোধান ৰূপত শাসক বিৰোধী অহা বছৰৰ পৰা নাথাকিব মেট্ৰিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থা বিলুপ্ত হ'ব উচ্চতৰ মাধ্যমিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থাও এই ব্যৱস্থাত নাই কোনো চৰকাৰী মান্যতা এই ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগু মান্যতা নথকা বিষয় এটা ৰখাৰ প্ৰয়োজনে কত বুলি প্ৰশ্ন কৰিলে শিক্ষামন্ত্ৰীয়ে অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনতে উত্থাপন হ'ব বহুবিবাহ প্ৰতিৰোধী বিধেয়ক বহুবিবাহ বিধেয়ক সন্দৰ্ভত 10 ফেব্ৰুৱাৰী কেবিনেট বৈঠকত লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত বিধেয়ক আইনত পৰিণত হ'লে ৰাজ্যত আইনীভাৱে নিষিদ্ধ হ'ব বহুবিবাহ বহুবিবাহত জড়িত লোকৰ বিৰুদ্ধে হ'ব আইনী ব্যৱস্থা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ ইতিমধ্যে ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া বিধেয়কক লৈ নাগৰিকৰ পৰামৰ্শ বিচাৰিছিল চৰকাৰে 144টা পৰামৰ্শ আছিল বহুবিবাহ প্ৰতিৰোধী বিধেয়কৰ সপক্ষে বিধেয়কৰ খচৰা প্ৰস্তুতৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনৰ নেতৃত্বত গঠন কৰিছিল কমিটি UCCৰ কাৰণে প্ৰস্তুত হৈ আছে ৰাজ্য চৰকাৰ বিধানসভাৰ সন্মুখত সংবাদ মাধ্যমৰ আগত এই ঘোষণা কৰে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বিধায়িনী দলৰ বৈঠকত মুখ্যমন্ত্ৰীয়ে এই বিষয়ে বিশদভাৱে পৰ্যালোচনা কৰিছে বুলিও মন্তব্য কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে UCC আইনৰ তীব্ৰ বিৰোধিতা AIDF-ৰ বিধায়ক আমিনুল ইছলামৰ কোনো কাৰণত UCC গ্ৰহণযোগ্য নহয় বুলি মন্তব্য AIDF-ৰ বিধায়কগৰাকীৰ এইখন আইন হলে অন্য ধৰ্ম লোকসকলৰ সমস্যাৰ সন্মুখীন হ'ব বুলি ক'লে আমিনুল ইছলামে UCC বিৰোধিতা কৰি আমিনুল ইছলামে ক'লে যে অপ্ৰয়োজনীয় কথাত লাগি থকাতকৈ চৰকাৰে উন্নয়নৰ কাম কৰক সকলোৱে নিজ নিজ ধৰ্মৰ নীতি নিয়ম মানি চলক চৰকাৰক ধৰ্মৰ নামত ৰাজনীতি নকৰিবলৈ দাবী কৰিলে আমিনুল ইছলামে বিধানসভাত UCC বিধেয়ক উত্থাপন হোৱাৰ কোনো প্ৰস্তুতি দেখা নাই বুলি ইফালে মন্তব্য কৰিলে জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ভৰত নৰহে বিধানসভাত UCC বিধেয়ক উত্থাপন হলে কংগ্ৰেছৰ স্থিতিক লৈ আলোচনাৰ প্ৰয়োজন আছে বুলিও ক'লে ভৰত নৰহে UCC BJP বিধায়ক মানৱ ডেকাৰ প্ৰতিক্ৰিয়া প্ৰতিজন নাগৰিকক সমান অধিকাৰ প্ৰদান কৰাটোৱে বিজেপিৰ মূল লক্ষ্য বুলি মন্তব্য বিজেপি বিধায়ক মানৱ ডেকাৰ দেশৰ সৰ্বাংগীন বিকাশৰ বাবে বিজেপিয়ে UCCৰ পোষকতা কৰে বুলিও মন্তব্য কৰিলে মানৱ ডেকাৰ প্ৰত্যেকখন বিলক লৈ বিতৰ্ক হ'ব নালাগে আমাৰ ইয়াত UCC বৰ্তমানলৈকে অহা নাই আহিলে সময়ত আলোচনা হ'ব সংবিধান মানি সকলো কাম কৰিব লাগে বুলি মন্তব্য কৰিলে কংগ্ৰেছ বিধায়ক কমলাক্ষতে পুৰকাষ্ঠ জুনমণিৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া মানৱ ডেকাৰ পৰিয়ালে বিচৰাৰ বাবে CBIলৈ তদন্ত অৰ্পণ কৰা হৈছিল বুলি মন্তব্য কৰিলে মানৱ ডেকাই CBIয়ে যি তথ্য লাভ কৰিছে সেয়া মূল প্ৰতিবেদনত প্ৰকাশ কৰিছে পৰৱৰ্তী সময়ত যদি মুখ্যমন্ত্ৰীয়ে বিষয়ে ব্যৱস্থা ল'ব বুলিও ক'লে বিধায়কগৰাকীয়ে চিলাপথাৰ চিলাখুটিৰ 515 নং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা পথ দুৰ্ঘটনাত ভাতৃ ভগ্নীকে ধৰি তিনিজনৰ মৃত্যু চাৰিচকীয়া বাহনৰ খুন্দাত নিহত হৈছে ভাতৃ ভগ্নী দুৰ্ঘটনাত মৃত্যু আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাঙৰ প্ৰতি নিশা প্ৰায় 5 বজাত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা মিচিং যুৱ মহোৎসৱ চাই উভতি আহিছিল আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাং চাৰিচকীয়া বাহনে প্ৰায় 100 মিটাৰলৈকে চোঁচৰাই লৈ গ'ল বাইকখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন এজনক MCHত ভৰ্তি কৰোৱা হৈছে গোৱালপাৰাৰ মাকৰি ৰেণ্ডু পেণ্ডু হাঁচু পাহাৰত উদুলি মুদুলি পৰিৱেশ ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদৰ উদ্যোগত বুধবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে ৰাভা হাছং সাংস্কৃতিক সমাৰোহ দিনৰ পৰা জিলাখনৰ মাকৰিৰ পাহাৰত বাকৰিত দেখিবলৈ পোৱা গৈছে ভিন্ন জাতি জনগোষ্ঠীৰ কেতবা সহস্ৰাধিক লোকৰ সমাগম সাংস্কৃতিক সমাৰোহৰ শুভ আৰম্ভণি কৰে মন্ত্ৰী অশোক সিংহালে সমাৰোহৰ বাকৰিত প্ৰায় 200 জন যুৱক যুৱতীৰে ৰাভাসকলৰ সাধাৰণ নৃত্য প্ৰদৰ্শন কৰা হয় মন্ত্ৰী পীযুষ হাজৰিকা আৰু ভূপেন বৰাৰ এতিয়া টুইট যুদ্ধ একযোগে চৰকাৰ কটাক্ষ কৰিলে APCCৰ সভাপতি ভূপেন বৰা কটাক্ষ কৰে মুখ্যমন্ত্ৰী আৰু পীযুষ হাজৰিকাক ৰাজ্য চৰকাৰক দেউলীয়া আৰু মুখ্যমন্ত্ৰী কথা চহকী আখ্যা দিলে ভূপেন বৰাই মুখ্যমন্ত্ৰীয়ে ৰাজনৈতিক ষড়যন্ত্ৰক বেছিকৈ প্ৰাধান্য দিয়া বুলি উল্লেখ কৰি মন্ত্ৰী পীযুষ হাজৰিকাক একেদিশে যোৱা বুলি উল্লেখ কৰিলে APCCৰ সভাপতিগৰাকীয়ে অসমত চলি থকা বিত্তীয় ঘাটিৰ কথা অসমৰ সাধাৰণ লোকে নুবুজে সহজভাৱে পৰিশোধ কৰিব পৰাকৈহে ঋণ লোৱা উচিত এটা ঋণ পৰিশোধ কৰিবলৈ আনটো ঋণ আকৌ সেই ঋণ পৰিশোধ কৰিবলৈ দ্বিতীয়টো ঋণ লোৱা হৈছে এটা ঋণেৰে আনটো ঋণ পৰিশোধৰ দৰে কাম কৰি আছে বিজেপি চৰকাৰে এনেদৰে একযোগে উল্লেখ কৰিলে ভূপেন বৰাই
অত্যাবশ্যকীয় সামগ্রীর লগতে এবাৰ নহৰু অত্যাধিক দাম বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক ৰাজ্যৰ বজাৰত এতিয়া মহঙা হৈ পৰিছে নহৰু বৰ্তমান সময়ত বিয়া সবাহকে ধৰি বিভিন্ন অনুষ্ঠানত যিহেতু নহৰু ব্যৱহাৰ হয় কিন্তু ঠাই ভেদে এতিয়া 400ৰ পৰা 450 টকা পৰ্যন্ত সুইছেগৈ নহৰু দামে এসপ্তাহৰ ভিতৰতে প্ৰতি কেজি নহৰু বৃদ্ধি হ'ল 100ৰ পৰা 150 টকা পৰ্যন্ত কিন্তু কিয় হঠাৎ নহৰু দাম বৃদ্ধি হ'ল তাকে লৈ এতিয়া প্ৰশ্ন বুকাখাটৰ পানবাড়ী সংৰক্ষিত বনাঞ্চলত অঘটন বনৰীয়া হাতীৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে মহিলা বনকৰ্মী বুধবাৰে সন্ধিয়া পানবাড়ী বন শিবিৰ এলেকাত সহযোগীৰ সৈতে টহল দি থকা অৱস্থাত বনৰীয়া হাতীৰ খুন্দাত আহত হয় বনকৰ্মী সংগীতা বৰা ততাতৈয়াকে বন বিভাগৰ লোকে চিকিৎসালয়ত ভৰ্তি কৰালে সংগীতা বৰাক অসমীয়া যুৱকৰ উৎপাদিত আলু কিনিলে চিপছ কোম্পানী এই কাৰ্য সম্ভৱ কৰিলে চাংচাৰী সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ কেইজনমান যুৱকে আঠিয়াবৈ গাঁৱত থকা আকাংক্ষা নামৰ আত্মসহায়ক গোটৰ সদস্যসকলে আনিলে এই জাগৰণ গোটটোৰ সদস্যসকলে প্ৰেৰণাতে অঞ্চলবাসী আনিছিল কৃষি বিপ্লৱ প্ৰহাৰ চাপৰ মুখত ড্ৰাগছৰ বিৰুদ্ধে চাপৰ মুখ আৰক্ষীৰ অভিযান চাপৰ মুখ আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই 17টা চাবোনৰ বাকচ ভৰ্তি হেৰইনসহ 6টা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় আটকাধীন 6 ড্ৰাগছ সৰবৰাহকাৰীৰ নাম হৈছে তাইজু ইছলাম ইকৰামুল হুছেইন আটাবুৰ ৰহমান নুৰুল হক নুৰ ইছলাম আৰু চাহিদ আলী বেজনীৰ এলেংমাৰীত আৰক্ষীৰ অভিযান গাঞ্জাসহ গ্ৰেপ্তাৰ শ্বহীদ আলী নামৰ এটা গাঞ্জা ব্যৱসায়ী বেজনীৰ আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত চলোৱা অভিযানত শ্বহীদ আলীৰ ঘৰৰ পৰাই জব্দ কৰা হয় গাঞ্জাখিনি মন্ত্ৰী বিমল বৰাৰ সমষ্টিত উন্নয়নৰ ফুপুলা স্বৰূপ এখন জৰাজীৰ্ণ দলঙে জ্বলা কলা খুৱাইছে টিংখাঙৰ কাকৰণি আৰু ঠেকেৰাগুৰি অঞ্চলৰ ৰাইজক ভগ্ন দলংখনৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ চৰকাৰক বাৰম্বাৰ আবেদন জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে দলংখন ৰোগীক কান্ধত লৈ পাৰ কৰিবলগীয়া হয় ভগ্ন দলংখন দীক্ষাম নৈৰ ওপৰত থকা এই জৰাজীৰ্ণ কাঠৰ দলংখনেৰে নিতৌ ছাত্ৰ ছাত্ৰী আৰু সকলোকে অহা যোৱা কৰিবলগীয়া হয় কুম্ভকৰ্ণ নিদ্ৰাত বিধায়ক বিমল বৰা জামুগুৰিহাটত বনৰীয়া ফুলৰ দৃষ্টিনন্দন শোভাই হাত বাউলি দি মাতিছে সকলোকে জামুগুৰিহাটৰ পশ্চিমাঞ্চলত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে ফুলি বেঙুনীয়া ৰঙৰ বনৰীয়া ফুলবোৰে আকৰ্ষিত কৰিছে সকলোকে ইষ্টেমাক লৈ উখল মাখল যোৰহাটৰ কাকজান ইষ্টেমাৰ আজি তৃতীয়টো দিন হাজাৰ হাজাৰ লোকৰ সমাৱেশ ঘটিছে পুৱাৰ পৰা নিশালৈকে কেৱল ধৰ্মীয় আলোচনা হৈছে উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ বংগৰ পৰা অহা ধৰ্মগুৰুৱে দীক্ষা দিছে আজি প্ৰকাশ পাব অসমৰ চূড়ান্ত ভোটাৰ তালিকা লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰিছে ৰাজ্যিক নিৰ্বাচন আয়োগে চূড়ান্ত ভোটাৰ তালিকাত প্ৰায় 2,44,00,000 ভোটাৰৰ নাম সন্নিৱিষ্ট হৈ আছে সমষ্টি পুনৰ গঠনৰ পাছত প্ৰথমবাৰৰ বাবে প্ৰকাশ হ'ব চূড়ান্ত ভোটাৰ তালিকা বিগত বৰ্ষৰ 8 ডিচেম্বৰত প্ৰকাশ পাইছিল খচৰা ভোটাৰ তালিকা খচৰা তালিকাত আছিল 2,44,02,460 লোকৰ নাম ইয়াৰে পুৰুষ ভোটাৰ 1,22,12,443 মহিলা ভোটাৰ 1,20,89,567 তৃতীয় লিংগৰ ভোটাৰ 408 মুঠ 28,645 ভোটকেন্দ্ৰৰ বাবে প্ৰকাশ পাব ভোটাৰ তালিকা পূৰ্বৰ তুলনাত ভোটাৰৰ সংখ্যা বৃদ্ধি 0.8% ৰাজ্য কপাই যোৱা দেৰগাঁৱৰ বালিজানৰ পথ দুৰ্ঘটনাৰ তদন্ত অব্যাহত দেৰগাঁও থানাত সোধা পোছা পথ নিৰ্মাণকাৰী সংস্থাৰ 4 বিষয়াক পথ নিৰ্মাণকাৰী সংস্থাৰ ভুলৰ বাবে সংঘটিত হোৱা দুৰ্ঘটনাত মৃত্যু হৈছিল 12 জন লোকৰ নিম্নমানৰ কাম আৰু উপযুক্ত সাংকেতিক চিহ্ন সম্বলিত ছাইনবোৰ্ডৰ বিসংগতিৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈ আহিছিল থানাত উপস্থিত হোৱা সংস্থাটোৰ দলক বালিজানৰ ঘটনাস্থলীলৈ লৈ যায় আৰক্ষীয়ে কোম্পানীৰ বিষয়ববীয়াই নচাত কৰিছে পথৰ বিসংগতিৰ অভিযোগ আছাৰ পুনৰ বৃহৎ পৰিমাণে হেৰইন জব্দ লখিমপুৰ ফুলৰ তলত জব্দ হৈছে 5 কোটি হেৰইন হেৰইনসহ গ্ৰেপ্তাৰ এগৰাকী মহিলা 50টা চাবোনৰ বাকচত আনিছিল 700 গ্ৰাম হেৰইন ধৃত মহিলাগৰাকীৰ ঘৰ মণিপুৰৰ জিৰিবামত বিগত দুমাহত কাছাৰত কেইবাবাৰো জব্দ হৈছে কেইবা কোটি টকাৰ হেৰইন চুবুৰীয়া মণিপুৰ মিজোৰামৰ পৰা সঘনাই কাছাৰ হৈ অসমলৈ সৰবৰাহ হৈ আছে কোটি কোটি টকাৰ ড্ৰাগছ আমেৰিকাত ইজনৰ পিছত সিজন ভাৰতীয় ছাত্ৰৰ মৃত্যু এবাৰ ইণ্ডিয়ানাত আৰু এজন ভাৰতীয় ছাত্ৰৰ মৃত্যু হৈছে মৃত্যু হোৱা ছাত্ৰজনৰ নাম হৈছে সমীৰ কামাথ পাৰ্ভিউ বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ আছিল কামাথ সোমবাৰে সন্ধিয়া প্ৰায় 5 বজাত উদ্ধাৰ হয় কামাথৰ মৃতদেহ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ আছিল সমীৰ কামাথ নীল আচাৰ্য নামৰ আন এজন ছাত্ৰৰ মৃত্যু হৈছিল কিছুদিন পূৰ্বে চলিত বৰ্ষত এই পৰ্যন্ত আমেৰিকাত 5 গৰাকী ভাৰতীয় নাইবা ভাৰতীয় মূলৰ ছাত্ৰৰ মৃত্যু হৈছে কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন 700 বিঘা ভূমি সামৰি 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজৰ আদৰিবৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে দ্বিতীয় বৈকুণ্ঠপুৰৰ পৰিণত হৈছে ৰঙিয়াৰ হাতীখোলা পথাৰ 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজৰ আদৰৰ বাবে সম্পূৰ্ণ কৰি তোলা হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলী তিনি নিশাই শ্ৰমদান কৰি আছে কেইবা সহস্ৰাধিক লোকে ইতিমধ্যে 90% কাম সম্পূৰ্ণ হৈছে অধিৱেশনস্থলীত ৰঙিয়াৰ শংকৰ সংঘৰ অধিৱেশনত 308টা চৌকাৰে সাজু ৰান্ধনিশাল থাকিব 110টা শিবিৰ একেলগে আহাৰ গ্ৰহণ কৰিব 10,000 ভক্তৰ অধিৱেশনলৈ বুলি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আগমন ঘটিছে ভকত বৈষ্ণৱৰ
জুইমনি ৰাভাৰ মৃত্যুক লৈ চি বি আই চূড়ান্ত প্ৰতিবেদন দাখিল কৰিলেও তদন্ত চলিব নগাঁও আৰক্ষী 15 বিষয়া জোৱানৰ বিৰুদ্ধে সমগ্ৰ গোচৰটোত কটকপথ গাফিলতি কৰাৰ বাবে এই 15 বিষয়া জোৱানৰ বিৰুদ্ধে তদন্ত চলিব চি বি আইৰ দলে কটকপথ গাফিলতি আৰু আখোৱা পাইছে নগাঁও আৰক্ষীৰ বিৰুদ্ধে মিজোৰাম লোকসেৱা আয়োগৰ পৰীক্ষাত প্ৰতিবন্ধী যুৱতীৰ কৃতকাৰ্যতা লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথমগৰাকী মহিলা হিচাপে পৰিগণিত হৈছে লালংগাই হাৱামী নামৰ যুৱতীগৰাকী কোনো আনুষ্ঠানিক প্ৰশিক্ষণ নোলোৱাকৈয়ে লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হৈছে লালংগাই হাৱামী 18 বছৰ বয়সত দৃষ্টিশক্তি হেৰুৱাইছিল যুৱতীগৰাকীয়ে চকুৰ এক জটিল ৰোগত ভোগাৰ বাবে দৃষ্টিশক্তি হেৰুৱাইছিল যুৱতীগৰাকীয়ে ব্ৰেইলী সংস্কৰণৰ কিতাপ হাতত তুলি লোৱাৰ নৰ পজিলিকি উঠিল লালংগাই হাৱামী আলফা স্বাধীনৰ আলোচনা প্ৰক্ৰিয়া আগবঢ়াবলৈ অসমৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ আহ্বান অধুনালুপ্ত আলফা নেতা অনুপ চেতিয়া ওৰফে গোলাপ বৰুৱাৰ মণিপুৰত অশ্বাৰোহণ প্ৰতিযোগিতাত উপস্থিত থকা নেতাগৰাকীয়ে দোহাৰিলে বহুদিন ধৰি জনাই অহা আহ্বানৰ কথা অসমৰ দৰে মণিপুৰতো অনুপ্ৰৱেশকাৰীৰ বাবে ভূমিপুত্ৰসকল সংকটত পৰা বুলি অনুপ চেতিয়াই উল্লেখ কৰিলে অসমত অসমীয়াৰ দৰে মণিপুৰত মেইথে লোকক্ৰমে সংখ্যালঘু পৰিণত হোৱা বুলি মন্তব্য কৰিলে অধুনালুপ্ত আলফা নেতাগৰাকীয়ে অসমত পুনৰ চাইবাৰ অপৰাধী চক্ৰৰ জাল তিনি মাহত চক্ৰটোৱে লুটিলে কোটি কোটি টকা এইবাৰ আমেৰিকাৰ ব্লেকষ্টন নামৰ কোম্পানীটোক নকল কৰি প্ৰবঞ্চক চক্ৰ তৈয়াৰ কৰি লোৱা এটা অবৈধ এপত অনলাইন যোগে বিনিয়োগ কৰি অসমত প্ৰায় 7,500 লোকে হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকা উত্তৰাখণ্ড বিধানসভাত গৃহীত ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউ চি চি বিধেয়কখন গৃহীত হোৱাত ঐতিহাসিক ক্ষণ আখ্যা মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ অসমতে চলিত বিধানসভাত অধিৱেশনতে ইউ চি চি আৰু বহু বিবাদ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ সম্ভাৱনা সদনত শিক্ষা বিভাগৰ মধ্যাহ্ন ভোজনৰ কেলেংকাৰীক লৈ তদন্ত ঘোষণা মুখ্যমন্ত্ৰী মধ্যাহ্ন ভোজনৰ কেলেংকাৰীৰ কথা আই এছ এ ৰিপৰ্ট দিয়াৰ পিছতো সঞ্চালকে 4 মাহে ব্যৱস্থা লোৱা নাই বুলি জনাইছিল এয়াৰ ডি এফৰ বিধায়ক ডঃ ৰফিকুল ইছলামে শিক্ষা বিভাগৰ ধন আত্মসাতক লৈ সৰব মুখ্যমন্ত্ৰী কামৰূপ মহানগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ বাহন চুৰি মহানগৰৰ সহকাৰী আয়ুক্তৰ বলেৰ বাহন চুৰি প্ৰধানমন্ত্ৰীৰ জনসভাৰ আগদিনা জয়ানগৰৰ পৰা চুৰি হয় বাহনখন 3 ফেব্ৰুৱাৰীত এই ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে খবৰ আৰু আছে এইখিনিতে লৈছো চমু বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল और भरोसे का स्थल है रोगियों की बढ़ती संख्या को ध्यान में रखते हुए इसका नए सिरे से निर्माण करना आवश्यक हो गया है इस परियोजना के माध्यम से 2,225 बेड वाला एक टीचिंग अस्पताल 375 आईसीयू बेड और 26 ऑपरेशन थिएटर शामिल होंगे कुल 3,250 करोड़ की लागत से यह परियोजना पूरी होगी बराक घाटी के जनता की लंबी मांग को पूरा करते हुए अमृतकाल में सरकार द्वारा लिया गया और एक फैसला कोरिमगंज के रामकृष्ण नगर में एक मेडिकल कॉलेज की स्थापना मॉड्यूलर लैब 4 मॉड्यूलर ऑपरेशन थिएटर 7 ऑपरेशन थिएटर बनाए जाएंगे असम सरकार ने गुवाहाटी का सबसे पुराना खेल परिसर नेहरू स्टेडियम को नया स्वरूप देने के लिए एक नई परियोजना प्रारंभ की है कुल 832 करोड़ की अनुमानित लागत से गुवाहाटी नेहरू स्टेडियम का कायाकल्प किया जाएगा सौंद्रपुर स्टेडियम नाम से बनने वाला स्पोर्ट्स कॉम्प्लेक्स में एक फुटबॉल फील्ड 2 प्राकृतिक गैलरी और सभी सुविधा संपन्न बहुमंजिला भवन इस परियोजना के तहत बनकर तैयार होगा लोकप्रिय गोपीनाथ बोर्डलोय हवाई अड्डे को जोड़ने वाली संपर्क सड़क की संगठन और विकास का फैसला किया गया है पीएम डिवाइन योजना के तहत फिलहाल के टर्मिनल से 2 लेन युक्त सड़क को 4 लेन युक्त सड़क में तब्दील किया जाएगा राज्य सरकार इस परियोजना को अधिक वित्तीय सहायता से 6 लेन युक्त कैरिजवे के रूप में विकसित करेगी 1,000 किलोमीटर सड़क उन्नतीकरण की एक अभिलाषी परियोजना तैयार की गई है असम रोड नेटवर्क मास्टर प्लान के तहत 43 सड़कों का विकास किया जाएगा हमारे लिए सौभाग्य की बात है कि इन 8 परियोजनाओं का शिलान्यास आज देश के अग्रणी नेता माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा संपन्न हुआ केंद्र सरकार ने उत्तरी असम में दोलाबाड़ी से जामुगुरी तक जियाभोरोली पुल को छोड़कर 4 लेन के राष्ट्रीय राजमार्ग का निर्माण पूरा कर लिया है कुल परियोजना लागत लगभग 592 करोड़ है और बिश्वनाथ से गोहपुर तक का 4 लेन राष्ट्रीय राजमार्ग का निर्माण पूरा कर लिया है परियोजना की कुल लागत लगभग 1,451 करोड़ है
यह परियोजनाएं ईटानगर कैपिटल कनेक्टिविटी का हिस्सा है। यह हमारे लिए गर्व का क्षण है कि पूरी की गई इन दो परियोजनाओं का भी उद्घाटन हमारे माननीय यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा किया गया और उन्होंने इन परियोजनाओं को जनता के लिए समर्पित किया। বরফৰ কোলাত সোমাই অপরূপা হৈ পৰিছে ডাল লেক। শ্রীনগৰৰ ডাল লেকত বছৰটোৰ প্ৰথমটো তুষাৰপাত। বৰফ হৈ পৰা পানীৰে এতিয়া চালে চকুৰুৱা হৈ পৰিছে হ্ৰদটো। ডাল লেকৰ এনে সৌন্দৰ্য উপভোগ কৰিবলৈকে প্ৰতি বছৰে অনেক পৰ্যটক আহে ফুৰিবলৈ। ব্যতিক্ৰম হোৱা নাই এইবাৰো। কেৱল ডাল লেকেই নহয়, বৰফে ঢাকি ৰাখিছে শ্ৰীনগৰ চহৰৰ বাটপথো। আনহাতে বৰফাবৃত ৰাজ্যত ক্ৰমাগতভাৱে বৃদ্ধি পাইছে সুৰাবাহীৰ সংখ্যা। ৰাজ্য চৰকাৰৰ সংগ্ৰহিত ৰাজহৰ পৰা এই তথ্য প্ৰকাশ পাইছে। শেহতীয়া পাঁচ বছৰত চৰকাৰে সুৰাৰ পৰা 16,428 কোটি টকা ৰাজহ সংগ্ৰহ কৰিছে। নুমলীগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। সংঘৰ্ষৰ পিছতে দপদপকৈ জ্বলি উঠিল বাইক দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা বাইক আৰোহী। আহত আৰোহীজন NRLৰ বিবেকানন্দ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। জাগীৰোডৰ নৱনিৰ্মিত ৰেলৱে উড়ন সেতু দুৰ্ঘটনা। ফুচকা ব্যৱসায়ীক মহতিয়া নীলা আল্ট বাহনে। গুৰুতৰভাৱে আহত ফুচকা ব্যৱসায়ী কৃষ্ণ পাল উন্নত চিকিৎসাৰ বাবে GMCHলৈ প্ৰেৰণ কৰা হৈছে। নৱনিৰ্মিত উড়ন সেতুত পোহৰৰ ব্যৱস্থা নথকাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হয়। দক্ষিণ শালমৰাত মৰেল পুলিচিঙৰ ঘটনা। চাৰিজন যুৱকক লাঠিৰে প্ৰহাৰ কৰে একাংশ লোকে। সামাজিক মাধ্যমত ভাইৰেল সমগ্ৰ ঘটনা। শালমৰাৰ সাধুবাছা বজাৰত মৰেল পুলিচিঙৰ ঘটনা সংঘটিত হৈছে। সাধুবাছা বজাৰলৈ ফুৰিবলৈ আহিছিল যুৱককেইজন। ইম্ফলত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে। শুল্ক বিভাগে চলোৱা অভিযানত জব্দ হৈছে 9.59 কোটিৰ মূল্যৰ ড্ৰাগছ। ব্ৰাউন চুগাৰ, এম্ফেটামিন টেবলেটসহ আটক হৈছে দুই সৰবৰাহকাৰী। সৰবৰাহকাৰী দুটাৰ নাম হৈছে আয়ুব খান আৰু আকবৰ খান। প্ৰায় 1.5 কেজি নিষিদ্ধ ড্ৰাগছ জব্দ কৰা হৈছে দুয়োৰে পৰা। ৰাজ্যসভাত প্ৰধানমন্ত্ৰী মোদীৰ ভাষণ। লোকসভাৰ দৰে ৰাজ্যসভাতো বিৰোধী তোলা ধুনা মোদীৰ। আগন্তুক নিৰ্বাচনত পুনৰ বিজেপিৰে চৰকাৰ হ'ব বুলি ঘোষণা কৰিলে প্ৰধানমন্ত্ৰীয়ে। বিৰোধীক তীব্ৰ সমালোচনা। প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছে ৰাষ্ট্ৰবিৰোধী শক্তিক উদগনি দিছে। কংগ্ৰেছে OBCক প্ৰাপ্য মৰ্যাদা নিদিলে। কংগ্ৰেছে ভাষাৰ ভিত্তিত দুভাগ কৰিছে জনসাধাৰণক। কংগ্ৰেছে গণতন্ত্ৰ কণ্ঠৰুদ্ধ কৰিছিল। কংগ্ৰেছে বহু নিৰ্বাচিত চৰকাৰ ভংগ কৰিছিল। কংগ্ৰেছে দেশৰ মাটি শত্ৰুক এৰি দিছিল। মোদীক গেৰাণ্টিক লৈ প্ৰশ্ন কৰাৰ কংগ্ৰেছৰ অধিকাৰ নাই বুলি কটাক্ষ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। নিশা গুৱাহাটী মহানগৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। তিতাতে নিহত দুজন, আহত আন দুজন। সংকটজনক অৱস্থাত আহত দুজনক ভৰ্তি GMCHত। বিবৰুৱা কলেজৰ সমীপৰ উৰণীয়া সেতুত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। বিবৰুৱা উৰণ সেতুৰ তলত দুখন মটৰচাইকেলৰ মাজত এই মুখামুখি সংঘৰ্ষ হয়। নিহত লোক দুজনৰ নাম ৰাকেশ দাস, পৰমেশ্বৰ ডেকা। শিলপুখুৰীত ভাড়াতীয়া হিচাপে আছিল দুয়োগৰাকী। 12 ফেব্ৰুৱাৰীত সৰুপথাৰৰ ৰাজাপুখুৰী শ্যামগাঁৱত নিশা কটাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বিজেপিৰ গাঁও চালো অভিযানৰ অংশ হিচাপে ৰাজাপুখুৰী শ্যামগাঁৱত নিশা কটাব মুখ্যমন্ত্ৰীগৰাকীয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাই দলটোৰ সকলো কাৰ্যকৰ্তাকে গাঁৱত 24 ঘণ্টা কটাবলৈ নিৰ্দেশ দিছে। এই সময়ছোৱাত কাৰ্যকৰ্তাসকলে গাঁওবাসীৰ সৈতে সকলো আঁচনিৰ বিষয়ে কথা পাতিব লাগিব। ভাৰত ম্যানমাৰ সীমান্ত নিৰ্মাণ কৰা হ'ব। 1643 কিলোমিটাৰ জোৰা অভেদ্য সীমান্ত বেৰা। গৃহমন্ত্ৰী অমিত শ্বাহে মঙলবাৰে কেন্দ্ৰীয় চৰকাৰৰ এই সীমান্ত বেৰা নিৰ্মাণৰ কথা প্ৰকাশ কৰি কয় যে আন্তঃৰাষ্ট্ৰীয় সীমান্তত অভেদ্য সীমান্ত নিৰ্মাণ কৰিবলৈ বদ্ধপৰিকৰ মোদী চৰকাৰ। মোদী চৰকাৰৰ এই সিদ্ধান্তই ভাৰত ম্যানমাৰৰ সীমান্তৰ 16 কিলোমিটাৰ পৰ্যন্ত মুক্ত বিচৰণৰ সুবিধাৰ অন্ত পেলাব। উপযুক্ত নথি পত্ৰ ব্যৱহাৰৰ পিছতহে লাভ কৰিব এনে সুবিধা। এতিয়াৰে পৰা ভাৰত পাকিস্তান আৰু ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্ত, লগতে ভাৰত ম্যানমাৰ তৃতীয়টো আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে অনুপ্ৰৱেশৰ দূৰো হৈ পৰিব। গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা অনুসৰি 1643 কিলোমিটাৰ জোৰা অভেদ্য সীমান্ত বেৰা নিৰ্মাণৰ লগতে প্ৰতিক্ষণতে সীমান্তত নজৰ ৰাখিবলৈ সীমান্ত বেৰৰ সমীপত নিৰ্মাণ কৰা হ'ব তহলদাৰী পথ। এই দীঘলীয়া সীমান্ত বেৰাৰ মণিপুৰৰ মৰে সীমান্তৰ 10 কিলোমিটাৰ ইতিমধ্যে নিৰ্মাণ কৰা হৈছে। ইয়াৰ উপৰিও হাইব্ৰিড নিৰীক্ষণ ব্যৱস্থাৰ দুটাকৈ পাইলট প্ৰকল্পৰ কাম চলি আছে। উজনি অসমত অব্যাহত কয়লাৰ কলা বেহা। News18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। মাৰ্ঘেটা আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা একোখন ট্ৰাকে লিডুত দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ। প্ৰতিখন ট্ৰাকৰ পৰা পাৰ্কিঙৰ নামত সংগ্ৰহ কৰা হয় এই বিশাল পৰিমাণৰ ধন।
পার্কিং অসিডি সিন্ডিকেট চক্র এখন ট্রাকর পা লুটি আছে 82,000 টাকা পার্কিং ফি দিয়া ট্রাক গন্তব্যস্থল নোপালেকে আরক্ষীকে ধরে পরীক্ষা নকরে কোনেও এটা বিভাগে পার্কিংয়ের নামে 82,000 টাকা দিয়া এই রসিদে উদঙাই দিছে উজনি অসমত চলি থাকা কয়লার কোলা সাম্রাজ্যের অগঠিত কাহিনী। আমেরিকার চিকাগোত আক্রমণের বলি হয়েছে ভারতীয় ছাত্র চারিজন দুর্বৃত্ত আক্রমণ করে লুটপাট চলায় ছাত্রজনক ছাত্রজন হায়দ্রাবাদর মজাহির আলী বলে জানি গেছে চিকাগোত স্নাতক শিক্ষা গ্রহণ করে আছে যুবকজনে ভুক্তভোগীর পত্নীয়ে ঘটনা সন্দর্ভত পত্র প্রেরণ করেছে বিদেশ মন্ত্রী এস জয়শঙ্কর। গুৱাহাটী মহানগরীত উপলব্ধ 29 টাকা মূল্যের ভারত চাউল গুৱাহাটী পৌর নিগমের কার্যালয় চৌহদত শুভারম্ভ করা এই চাউল বিক্রির কার্যসূচী ভারত সরকারের খাদ্য বিভাগের উদ্যোগত NCCF আর NAFED সহযোগত বিক্রি করা হয়েছে এই চাউল চারিখন মোবাইল ভ্যানে প্রতি কেজি 29 টাকা দরত গুৱাহাটী বাকিয়ে লাভ করব ভারত চাউল। গুৱাহাটীত আরম্ভ হওয়া এই 29 টকীয় সুলভ মূল্যের চাউল আগন্তুক দিনত বিক্রি করা হব রাজ্যের অন্য জেলাসমূহলে 5 কেজি আর 10 কেজি পেকেটত উপলব্ধ এই চাউল এই চাউলসমূহ মহানগরের বিভিন্ন ঠাইত মোবাইল ভ্যানে উপলব্ধ হওয়ার সমান্তরালক রিলায়েন্স শপিং মলতো সমূহত উপলব্ধ হব। প্রায় 9 ঘণ্টা জুড়ি চলার প্রচেষ্টার অন্তত বোরওয়েলের ভিতরের উদ্ধার করা হল এটি দুবছরীয় শিশু গুজরাটের জামনগরের গোরানা গাঁত মঙ্গলবারে বিয়লি এক দুর্ঘটনাবশত বোরওয়েলের ভিতর সুমাই গেছিল দুবছরীয় শিশুটি SDRF NDRF দলে অহরহ প্রচেষ্টা চলায় অবশেষত 9 ঘণ্টার মূরত শিশুটিক উদ্ধার করবলে সক্ষম হয়। অবিশ্বাস্যভাবে শুকাবলে লৈছে বিশাল ব্রহ্মপুত্র আমিনগাঁওয়ের কামাখ্যার নামনিলে মরু সদৃশ পরিবেশ সর্বকালের অভিলেখ ভাঙি ব্রহ্মপুত্র শুকাবলে লৈছে পানির অভাবত ভুগিছে এটা নৈপরিয়া রাইজে পানি বিচারে লুইটত নির্মাণ বালিমাটির পথ IIT গুৱাহাটীর বাবেও আহিছে প্রত্যাহ্বান লুইটর পানির মূল সুঁতি বিচারি অত্যাধুনিক যোজাইরে করা হয়েছে খনন। ভারতীয় সেনার অগ্নিপথ আসনের অন্তর্গত অগ্নিবীর পদর আরম্ভ হয়েছে নিযুক্তি প্রক্রিয়া যোরহাট মাজুলী তিনচুকীয়া ডিব্রুগড় গোলাঘাট শিবসাগর চৰাইদেউ ধেমাজি আর লক্ষিমপুর অবিবাহিত পুরুষ প্রার্থীর আবেদন পত্র বিচরা হয়েছে আবশ্যকীয় যোগ্যতা আর আনুষঙ্গিক তথ্যের www.joinindia.nic.in অনুসন্ধান করবলে আহ্বান জানানো হয়েছে। ভারতীয় সেনায় প্রকাশ করেছে দুটাক হেল্পলাইন নম্বর ইচ্ছুক প্রার্থী 07762333136690196319 নম্বর যোগাযোগ করবলে আহ্বান জানানো হয়েছে প্রার্থী মেইল যোগেও করব পাৰিব যোগাযোগ সেনা ইয়ার বাবে ap.apar@nic.in আইডিত ইমেইল প্রেরণ করবলে আহ্বান জানাইছে। গুৱাহাটী আয়োজিত ইন্ডিয়া এনার্জি উইক 2024 প্রধানমন্ত্রী প্রধানমন্ত্রী মোদীয়ে মুক্তি করলে 6-9 ফেব্রুয়ারি গুৱাহাটীত আয়োজিত ইন্ডিয়া এনার্জি উইক 2024 ONGC প্রশিক্ষণ প্রতিষ্ঠানত আয়োজিত অনুষ্ঠানত অংশ লৈছে সমগ্র বিশ্বের শক্তিমন্ত্রী। বিশ্বের তেল আর গ্যাস খণ্ডের সিদ্ধান্ত লতা সকলে এই সম্মিলনত একেখন চাদর তলতে মিলিত হয়েছে লিবিয়া নাইজেরিয়া সুদানের পেট্রোলিয়াম মন্ত্রী ঘানা শ্রীলঙ্কাকে ধরে কেবাগৰাকী শক্তিমন্ত্রী অংশগ্রহণ করেছে। জাগৃত প্রশাসনের উচ্ছেদ অভিযান উদ্যোগিক উন্নয়ন নিগমে ক্রয় করা নগাঁও কাগজ কলর ভূমিত চলির উচ্ছেদ অভিযান কাগজকলৰ ভূমিত সেমি কণ্ডাক্টৰ নিৰ্মাণৰ এক বৃহৎ উদ্যোগ স্থাপনৰ বাবে ভাৰত চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছে টাটা কোম্পানীয়ে। মেট্ৰৰে দিল্লী পৰিবহণ কৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মীয়ে কটকটীয়া নিৰাপত্তাৰ মাজত মেট্ৰ ভ্ৰমণ কৰে ৰাষ্ট্ৰপতিগৰাকীয়ে। কামপুৰত মাটিৰ মালিক আৰু বেদখলকাৰীৰ মাজত খণ্ডযুদ্ধ মাটি দখলক লৈ মালিক আৰু দখলদাৰীৰ খণ্ডযুদ্ধ কামপুৰৰ বুঢ়াপতীয়া গাঁৱৰ এডোখৰ মাটি বিক্ৰী কৰিছিল এজন লোকক কিন্তু হজৰত আলী নামৰ লোকজনে মাটি বিক্ৰী বন্ধ কৰাৰ বাবে এই খণ্ডযুদ্ধ হয়। পরবর্তী সময় মাতৃগী সীমা লস্করে দখল করে থাকা মাতির উঠি যাবলে গোয়াত গুজেই গজালি মেলার দরে হয়ে পড়ে হজরত আলী। 12 ফেব্রুয়ারি সরুপথার নৈশ যাপন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সরকারের গাঁও চালু অভিযানের অন্তর্গত সরুপথার সমষ্টির 1 নং রাজাপুখুরী শ্যামগড় নৈশ যাপন করব মুখ্যমন্ত্রীগিয়ে। পরম্পরাগত চাংঘর নিশাটো কটাব মুখ্যমন্ত্রীগিয়ে মুখ্যমন্ত্রীর আগমনের পূর্বে অঞ্চলবাসী সুন্দরক সজায় পড়াই তুলিছে শ্যামগাঁও। বোকাখাটৰ পানবাড়ী সংরক্ষিত বনাঞ্চলত অঘটন বনরিয়া হাতীর আক্রমণ গুরুতরভাবে আহত হয়েছে মহিলা বনকর্মী বনকর্মীগীর নাম সংগীতা বরা পানবাড়ী বন শিবির এলাকাত সহযোগীর সঙ্গে টহল দিয়ে থাকা অবস্থাত বনরিয়া হাতী আক্রমণত আহত হয় বনকর্মীগী। চন্দ্রপুরত ভয়ঙ্কর ঘটনা রেলর খুঁটাত নিহত এজন ব্যক্তিসহ 6 পশুধন নামনি মিয়া রাজধানী এক্সপ্রেসে মহতিয়ালে ব্যক্তিজনক 3 বছর নহতে 11 কোটি টকীয় প্রকল্প বিকল হয়ে পড়ল গুৱাহাটী মহানগরের বৃহৎ বৃহৎ প্রকল্পের উন্মাদনাত হেরাই গেছে নাকি সরু প্রকল্পের গুরুত্ব। 2021 চনের 16 আগস্ট তারিখে শুভ উদ্বোধন করা হয়েছিল 11 কোটি টাকার ব্যয়ের নির্মাণ করা গাড়ি রখা স্থানটি মুক্তি করেছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। পৃথিবীলৈ অহা দিন ধরে এক দুরারোগ্য রোগত আক্রান্ত হাজুর বাউকী গুরগালের 12 বছরের এটি কিশোর নরেন দাস নামের লোকজনের একমাত্র পুত্র সন্তানটি বিগত 11 বছরে জটিল রোগত আক্রান্ত হয়ে আছে।
জনস্বাস্থ্যৰ প্ৰতি তীব্র ভাবুকি নমাই আনিছে এটা ডাম্পিং গ্ৰাউণ্ডে। উদালগুৰি জিলাৰ টঙলা চহৰৰ জাবৰ জোঁথৰসমূহ বৰজলা নামৰ গাঁওখনত বিগত পাঁচ বছৰে পেলাই অহাৰ ফলত জাবৰ জোঁথৰ পৰা নিৰ্গত দুৰ্গন্ধ সৃষ্টি কৰিছে এখন অৱৰ্ণনীয় পৰিস্থিতি। চৌবিছৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অভিনৱ সিদ্ধান্ত গ্ৰহণ। মৰিয়নীৰ এখন গাঁৱৰ বাসিন্দাৰ চৰকাৰৰ গ্ৰাম্য উন্নয়ন আৰু দৰিদ্ৰ লোকৰ বাবে গ্ৰহণ কৰা চৰকাৰ অভিলাষী আঁচনিৰ পৰা বহু নিলগত ৰজাবাৰী গাঁওবাসীয়ে ভোট ভিক্ষা কৰিবলৈ যোৱা জনপ্ৰতিনিধিৰ পৰা দলিলত লিখিতভাৱে গাঁওখনৰ উন্নয়নৰ বাবে ল'ব প্ৰতিশ্ৰুতি। ঢেকিয়াজুলিৰ ৰাজচক্ৰৰ অন্তৰ্গত এক নং বচাশিমলৰ প্লাট নম্বৰ ত্ৰিশৰ গাঁও প্ৰধান হজৰত আলী মিছন বসুন্ধৰাত চৰকাৰী ভূমিত বসবাস কৰা লোকক মাটিপট্টা দিয়াৰ নামত ব্যাপক ধন সংগ্ৰহ কৰাৰ অভিযোগ। হাৰবাংলা সীমান্তত গাইটিয়া তাৰৰ সীমা নিৰ্ধাৰণক কেন্দ্ৰ কৰি পুনৰ বিপাঙত পৰিছে কৰিমগঞ্জ চহৰৰ সীমান্তবাসী ৰাইজ। পূৰ্বৰ নিৰ্ধাৰিত ঠাইৰ পৰিৱৰ্তে ভাৰতৰ অধিক মাটি এৰি দি গাইটিয়া তাৰ বহুৱাৰ কাম আৰম্ভ কৰাত সীমান্ত এলেকাত থকা বহু লোকৰ ঘৰৰ অংশ ভঙাৰ আশংকা ঘনীভূত হৈছে। তিনিচুকীয়াত সদা ব্যস্ত দৈনিক বজাৰ দুটাকৈ বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হোৱাৰ পাছতো শিক্ষা লোৱা নাই একাংশ ব্যৱসায়ীয়ে। বৰ্তমানে অতি ব্যস্ততামূলক বজাৰখন পদপথত একাংশ ব্যৱসায়ীয়ে ব্যৱসায় সামগ্ৰী ৰাখি দখল কৰি আহিছে। নৱম শ্ৰেণীলৈকে গণিত বিজ্ঞান বিষয় ইংৰাজী ভাষাত অধ্যয়নৰ ব্যৱস্থা কৰিবলৈ অসম চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে সদৌ অসম ছাত্ৰ সন্থাই। পদপথতে ৰোলাৰ স্কেটিঙৰ প্ৰশিক্ষণ লৈ বিশ্বজয়ৰ সপোন বাক্সাৰ কিশোৰৰ। ইউটিউবত ৰোলাৰ স্কেটিং চাই খেলিবলৈ আগ্ৰহী হৈছিল ভাস্কৰ মেধি। নৱম শ্ৰেণীত অধ্যয়নৰত ভাস্কৰ মেধিয়ে বিগত পাঁচ বছৰ ধৰি ৰাজ্যত বিভিন্ন প্ৰতিযোগিতাত অংশ লৈ বাক্সা জিলালৈ সুনাম কঢ়িয়াই আনিছে। উত্তৰ গুৱাহাটী আৰু পাৰ্শ্বৱৰ্তী অঞ্চলৰ প্ৰতিখন পাহাৰতে দিনে নিশাই বনদস্যুৰ হাতোৰা। এফালৰ পৰা পাহাৰৰ বক্ষ বিদীৰ্ণ কৰি চিৰদিনৰ বাবে ধ্বংস কৰা হ'ল সেউজীয়া সৌন্দৰ্য। 55 লাখ আহোম জনগোষ্ঠীৰ লোকক প্ৰতাৰণা কৰাৰ ফল ভুগিব বিজেপি চৰকাৰে। ডিগবৈ টাটাছুৰ কেন্দ্ৰীয় সমিতিয়ে সংবাদমেল সম্বোধন কৰি প্ৰদান কৰে হুংকাৰ। গহপুৰৰ টকোবাৰীত আলি আই লৃগাঙৰ প্ৰস্তুতি। পৰ আপং বনোৱাত ব্যস্ত হৈ পৰিছে ডেকা গাভৰু জীয়ৰী বোৱাৰী। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মিচিং গাঁওসমূহত পূৰ্ণ প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। অসম চৰকাৰৰ মাতৃভাষা বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে সোণাৰীৰ প্ৰতিবাদ। ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় ইংৰাজীত পাঠদান কৰা চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে সোণাৰীত সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থাৰ 13 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ। জিলাখনৰ ভিন্ন প্ৰান্তৰ শতাধিক আছুনেতা কৰ্মীয়ে প্ৰতিবাদত অংশগ্ৰহণ কৰে। চাকৰি নিয়মীয়াকৰণৰ দাবীত বঞ্চিত শিক্ষকৰ প্ৰতিবাদত উত্তাল হ'ল মহানগৰীৰ সচলৰ ধৰ্ণাস্থলী। ন্যায্যপ্ৰাপ্তিৰ দাবী তুলি সদৌ অসম প্ৰাদেশীকৃত শিক্ষানুষ্ঠানৰ পৰা বঞ্চিত শিক্ষক কৰ্মচাৰী সন্থাৰ উদ্যোগত বুধবাৰৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। হোজাই বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ। হোজাই অসম দাৰুল হাদিছ জয়নগৰ মাদ্ৰাছাৰ দানপাত্ৰ চুৰি। মাদ্ৰাছাৰ সন্মুখৰ পৰা চুৰে উঠাই লৈ যায় দানপাত্ৰ। চিচিটিভিত বন্দী হৈছে চুৰিকাণ্ডৰ দৃশ্য।